हाय ए वीडियो टूर अमी द्वितीय खंडर द्वितीय अध्यायर कारण समन्वय आरो कार्य संमिश्रण कारण समन्वय आरो कार्य संमिश्रणर विषय अमी आलोचना करिम तो इयाते कारण समन्वय की वस्तु आरो कार्य संमिश्रण की वस्तु अमी आमार दैनन्दिन जीवनत अमी बहुत घटना देखी आहिसु कारण आरो कार्य आमार सकुर आगते भाहि थाके किन्तु आमी लक्ष्य नकरु याक नामकरण नकरु कारणे आमी ना जानु तोमालोके हरुरे पराय निश्चय वस्तु बिलाक देखी आहिसा याक जे तोमालोके नामकरण करा नाय धुरा होल जदि लरा बिलाक होय तेतिया हाले आमी हरुरे पराय बहुतै कि करिसु फुटबल खेल खेलिसु खेल साय आहिसु आरो आमी फुटबल खेल साय ভাল পাও धरा हल एट फुटबल टीम एगार जन खेलु थके आन एट टीम एगार जन खेलु थके तमान दूटा टीम मिली पे बस जन थके टीमे आन तो टीम कि चेस्ा कर गोल दी पे कि चेस्ा कर विजयी सब्यस्त चेस्ा थके तो ये दूटा टीम मजद जी खेल सी खेल तो बड़ इंटरेस्टिंग है किंतु तारे मजते कथा हल कि एटा टीम जिके और एटा टीम हारे अथवा केतियाबा कि होय समान समान होय थाके हेतु बेलेक कथा ठीक आछे तो एटा टीम जिके ए जे खेलुई होकले प्रत्येक जनेई निजर पारदर्शिता जदि देखुआबो नोवारे खेलुई होकले जदि पारदर्शिता देखुआबो नोवारे तेतिया होले कि करिबो नोवारिबो एटा टीमक आनटु टीमे कि करिबो नोवारे পরাজিত করিব নোৱাৰে তো এই খেলুই সকলৰ যি খেল তেওঁলোকে এজনে আনজনক বল কি কৰি থাকে পাস কৰি থাকে তো তেওঁলোকৰ এটা আৰ এই যেটো খেল সেইটো কি বুলি কোৱা হ'ব আমাৰ প্ৰত্যেকজনৰ যেটো খেল খেলাৰ যেটো শক্তি তেওঁলোকৰ নিপুণতা সেইটো কি বুলি কোৱা হ'ব কাৰণ সমন্বয় বুলি কোৱা হয় আৰু যেতিয়া তেওঁলোকে গোল দিব তেতিয়া হলে সেই গোল দিয়া কাৰ্যটো কি হ'ব কাৰ্য সংমিশ্ৰণ তেওঁলোকে প্ৰত্যেকজনৰ পাৰদৰ্শিতাৰ ফলত ফলস্বৰূপে কোনোবা এজনে গোলটো দিয়ে হয়নে নহয় এজনে বলটো মাৰে আৰু তাৰ ফলত কি হয় গোলটো হয় তো গোলটো অকলে দিছে গোল দিয়া মানুহজন এজনেই কিন্তু সেই গোল দিয়া মানুহজন অকলে দিব নোৱাৰিলেহেঁতেন যদি বাকী খেলুৱৈবিলাক ভালকৈ নেখেলিলেহেঁতেন তো খেলি থকা অৱস্থাটো কি বুলি কোৱা হ'ব তেওঁলোকৰ কাৰণ সমন্বয় বুলি কোৱা হ'ব আৰু গোল দিয়া কাৰ্যটো একেলগে মিলি পেলাই এজনে গোল দিলে গোল দিয়া কাৰ্যটোক হ'ব কাৰ্য সংমিশ্ৰণ মনত থাকিব তো এই উদাহৰণৰ পৰা তোমালোকে ভালকৈ মনত ৰাখিবা ফুটবল খেলৰ কথা মনত ৰাখিবা ঠিক আছে মই ইয়াতে লিখি দিছোঁ ইয়াতে চাব যে কাৰণ সমন্বয় কাক বোলে তোমালোকে লিখিও ল'ব পাৰা ইয়াতে চাই চাই যে যেতিয়া কোনো এটা জটিল কাৰ্য উৎপাদন কৰিবলৈ কেইবাটাও কাৰণ সংযুক্ত হয় কেইবাটাও কাৰণ মানে এই যে আমি ফুটবল খেলৰ কি বুলি কৈছিলোঁ প্লেয়াৰকেইটাৰ কথা কৈছিলোঁ যে প্ৰত্যেকজনে যিটো খেলিছে কেইবাটাও কাৰণ যুক্ত হৈ থাকি কাৰ্য সম্পাদন কৰে এই কাৰ্যটো কি কৰে সম্পাদন কৰে তেনে কাৰণবোৰক কাৰণ সমন্বয় সেই যে প্ৰত্যেকজন প্লেয়াৰ তাৰমানে তেনে কাৰণবোৰক কাৰণ সমন্বয় বুলি বা কাৰণ সংযোজন এই যে শব্দটো কাৰণ সংযোজন এই শব্দটোৱে কনফিউজ কৰে পৰীক্ষাত মনত ৰাখিবা যে কাৰ্য সংমিশ্ৰণ কাৰণ সংযোজন ইয়াতে কাৰ্য সংমিশ্ৰণ আৰু এইটো কি বুলি কোৱা হ'ব কাৰণ সংযোজন কাৰণ সংযোজন আৰু সংমিশ্ৰণ পৰীক্ষাত কনফিউজ কৰে ভালকৈ মনত ৰাখিব সংযোজনটো হ'ব গোল দিয়াৰ আগৰ অৱস্থাটো সাধাৰণভাৱে যদি আমি চাওঁ আৰু যদি সংমিশ্ৰণ কি হ'ব গোল দিয়াৰ পিছৰ অৱস্থাটো তো তেনেদৰে কৰে তেনে কাৰণবোৰক কাৰণ সমন্বয় বা কাৰ্য সংমিশ্ৰণ বোলে আমি উদাহৰণ যদি চাওঁ এখন ফুটবল মেচত প্ৰত্যেকজন খেলুৱৈয়ে
নিজৰ পাৰদৰ্শিতা অনুযায়ী যিটো খেলে সেইটো হ'ল তোমাৰ প্ৰত্যেকৰে এক একোটা কণ্ট্ৰিবিউচন আৰু সেইটোৱেই হ'ব প্ৰতিটো কেইবাটাও কাৰণ সংযুক্ত হৈ এটা কিহৰ কি কৰে কাম কৰে সেইটো হ'ল কাৰণ সমন্বয় প্ৰত্যেকেই খেলি থকা অৱস্থাটো তাৰপিছত কাৰ্য সংমিশ্ৰণ এনে সংযোজিত কাৰণবোৰৰ দ্বাৰা এই সংযোজিত কাৰণ এই গোটেইখিনি একলগ হৈ কামৰা উৎপাদিত বিভিন্ন কাৰ্যৰ মিশ্ৰণক এই উৎপাদিত বিভিন্ন কাৰ্যৰ মিশ্ৰণক আমিতো ইয়াতে কি বুলি ক'ব পাৰিম গোল দিয়াটো কাৰ্য বুলি ক'ব পাৰিম আৰু সেই কাৰ্যৰ মিশ্ৰণ যিটো গোল দিয়া হ'ল যিটো কাৰ্যৰ মিশ্ৰণক কাৰ্য সংমিশ্ৰণ বুলি কোৱা হয় এই কাৰ্যটো এজনে কৰা নাই বহুজনে লগ লাগি গোলটো দিছে তো গোল দিয়াৰ আগৰখিনি কি বুলি কোৱা হ'ব এক্টিভিটিজ যিটো হ'ব সেইটো হ'ল কাৰ্য কাৰণ সংযোজন আৰু আনটো হ'ল কাৰ্য সংমিশ্ৰণ মনত থাকিব তো ইয়াক কাৰ্য সংমিশ্ৰণ বুলি কোৱা হয় ঠিক আছে আৰু এই কাৰ্য সংমিশ্ৰণ যিটো আছে এইটো দেই এইটো দুই প্ৰকাৰৰ সমজাতীয় কাৰ্য সংমিশ্ৰণ আৰু আনটো হ'ল বিজাতীয় কাৰ্য সংমিশ্ৰণ আৰু এই সমজাতীয় কাৰ্য সংমিশ্ৰণ আৰু বিজাতীয় কাৰ্য সংমিশ্ৰণ পৰীক্ষাত আহি থাকে এই গোটেইখিনি কাৰণ সমন্বয়ৰ কাৰ্য সংমিশ্ৰণ পৰীক্ষাত প্ৰায় আহি থাকে বৰ ইম্পৰ্টেণ্ট তোমালোকে এইটো গুৰুত্ব দিবা মনত ৰাখিবা বেছি কথা নহয় সাধাৰণ কথা আমাৰ দৈনন্দিন জীৱনত এইবিলাক চলিয়ে থাকে হৈয়ে থাকে তো আমি নামাকৰণহে নকৰোঁ জাষ্ট তোমালোকে নামাকৰণ কৰি ল'বা মনত থাকিব বস্তুটো ঠিক আছে তো সমজাতীয় কাৰ্য সংমিশ্ৰণ কাক কয় মই গাই দিছোঁ আৰু বুজাই দিছোঁ ঠিক আছে দুই বা ততোধিক একে জাতীয় কাৰণে কাৰণটো কেনেকুৱা হ'ব একে জাতীয় হ'ব বেলেগ বেলেগ জাতি হ'ব নোৱাৰিব সংযুক্তভাৱে ক্ৰিয়া কৰি যদি একে জাতীয় কাৰ্য সৃষ্টি কৰে তেতিয়া তাক কি বুলি কোৱা হয় একে জাতীয় কাৰ্য সংমিশ্ৰণ সমজাতীয় কাৰ্য সংমিশ্ৰণ বুলি কোৱা হয় বিজাতীয় কাৰ্য সংমিশ্ৰণ কাক কয় একাধিক কাৰণে সংযুক্তভাৱে ক্ৰিয়া কৰাৰ ফলত সৃষ্টি হোৱা মিশ্ৰ কাৰ্যটো যদি কাৰণবোৰৰ প্ৰত্যেকে উৎপাদন কৰা কাৰ্যটোৰ লগত একে নহয় অৰ্থাৎ সমজাতীয় নহয় তেতিয়া সেই মিশ্ৰ কাৰ্যটোক বিজাতীয় কাৰ্য সংমিশ্ৰণ বোলে যেনে দুভাগ হাইড্ৰজেন আৰু এভাগ অক্সিজেন হাইড্ৰজেন আৰু অক্সিজেন দুটা বেলেগ বস্তু হয়নে নহয় তো তাতে কি হৈছে দুটা অক্সিজেন হাইড্ৰজেন লগ লাগি পেলাই কি হয় পানীৰ সৃষ্টি হয়নে নহয় তো এভাগ অক্সিজেন বিদ্যুৎ শক্তিৰে মিহলালে পানীৰ সৃষ্টি হয় ইয়াতে আমি যদি উদাহৰণ লওঁ তেতিয়াহ'লে উদাহৰণটো কি ল'ব পাৰোঁ যে এটা কোঠালিত যদি কেণ্ডেল জ্বলায় দহটা কেণ্ডেল জ্বলালে বা বিছটা কেণ্ডেল জ্বলালে গতিকে গোটেইকেইটাই কেণ্ডেল কিন্তু দেই তেতিয়াহ'লে কি হ'ব কেণ্ডেলটো একেই হয় একে জাতীয় হয় তেতিয়াহ'লে সেইটো কি হ'ব সমজাতীয় কাৰ্য সংমিশ্ৰণ বুলি কোৱা হ'ব ঠিক আছে আৰু যদি সেই পোহৰটো কেইটামান কেণ্ডেল কেইটামান বাল্ব আৰু কেইটামান বেলেগ পোহৰ লগ লাগি পেলাই ৰুমটো উজ্বলাই তেতিয়াহ'লে কি হ'ব বিজাতীয় কাৰ্য সংমিশ্ৰণ বুজি পাইছেনে তো কেণ্ডেল যদি হয় এটা জাত এটা ধৰণৰ যদি হয় এজাতীয় যদি হয় তেতিয়াহ'লে এজাতীয় এটা প্ৰকাৰৰ বস্তুৰ পৰা যদি কাৰ্য উৎপাদন হয় তেতিয়াহ'লে কি বুলি কোৱা হ'ব ইয়াতে কাৰ্য সমজাতীয় কাৰ্য সংমিশ্ৰণ বুলি কোৱা হ'ব মনত ৰাখিব কেণ্ডেলৰ কথা আৰু ইয়াতে কি বুলি কোৱা হৈছে হাইড্ৰজেন আৰু অক্সিজেনৰ কথা কোৱা হৈছে আমি আঞ্জাৰ কথা ল'ব পাৰোঁ আঞ্জা এটা যদি আমি বনাওঁ মাংসৰ আঞ্জা বনাব পাৰোঁ অথবা মাছৰ আঞ্জা বনাব পাৰোঁ তাতে অকল কি নাথাকে মাছ বা মাংস মাছ বা খালি মাছেই নাথাকে কি থাকে মাছৰ লগত নিমখ থাকিব জলকীয়া থাকিব মছলা থাকিব পিঁয়াজ থাকিব অন্যান্য আৰু বহুত থাকে লগ লাগি পেলাই কি কৰা হয় গোটেইখিনি কি কৰা হয় বনোৱা হয় আৰু বনাই পেলাই কি হয় এটা স্বাদিষ্ট খানা বা আঞ্জা বনোৱা হয় তো গোটেইখিনি মিলি পেলাই কি হ'ল এইটো এটা স্বাদিষ্ট যিটো আমাৰ আহাৰ তৈয়াৰ হয় সেইটো কি কি হ'ব বিজাতীয় কাৰ্য সংমিশ্ৰণ হ'ব কাৰণ মাছ নিমখ তেল মছলা হালধি গোটেইকেইটা বেলেগ বেলেগ বস্তু হয়নে নহয় তো যেতিয়া একেজাতীয় বস্তুৰ পৰা যদি কাৰ্য সৃষ্টি হয় তেতিয়াহ'লে তাক সমজাতীয় কাৰ্য সংমিশ্ৰণ বুলি কোৱা হয় আৰু বেলেগ বেলেগ শ্ৰেণীৰ বা বেলেগ বেলেগ জাতিৰ যদি দ্বাৰা যদি কাৰ্য সৃষ্টি হয় তেতিয়াহ'লে তাক কি বুলি কোৱা হ'ব বিজাতীয় কাৰ্য সংমিশ্ৰণ বুলি কোৱা হ'ব ঠিক আছে একেবাৰে সহজ তো ইয়াৰ নেক্সট ভিডিঅ'টোত আমি নানা কাৰণবাদ বৰ ইম্পৰ্টেণ্ট বৰ সহজ আৰু কিন্তু ইয়াতে সহজ হ'লেও ইয়াতে কিছুমান কনফিউজিং আছে মই কনফিউজিংবিলাক কৈ দিম তোমালোকে নেক্সট ভিডিঅ'টোত চাব ঠিক আছে নেক্সট ভিডিঅ'ত মই লৈ আহি আছোঁ
তো এইখিনিতে মই কব খুজিছো যে তোমালোকে যদি ভিডিওটো চাই আছা ফি তোমালোকৰ যদি ভাল লাগিছে তেতিয়াহলে লাইক ড্রপ কৰিবা আৰু শেয়ার কৰিবলৈ না পাহৰিবা যাতে সকলোৱে উপকৃত হয় আৰু সাবস্ক্রাইব কৰিবা যাতে তুমি ভিডিওটো মই আপলোড কৰাৰ লগে লগে পাই যোৱা আৰু সাবস্ক্রাইব কৰি পেলাই নচোৱাকৈ নাথাকিবা বা চাবলৈ না পাহৰিবা তোমালোকে চাবাই চাবা মোৰ ভিডিও আবেলি 4 বজাত সোমবাৰৰ পৰা শনিবাৰলৈ আবেলি 4 বজাত আপলোড হয় 4 বজাৰ পিছত তোমালোকে চাবলৈ না পাহৰিবা ঠিক আছে মোৰ ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।